So guys, moving on to the second lecture of modern physics. So here I want to tell you about the Bohr's model, the Bohr's quantization model. So Bohre কি কৈছিল? Bohre কি কৈছিল? So Bohre কৈছিল যে ইলেক্ট্রনটো নিউক্লিয়াসৰ around revolve কৰে সেই কথাটো ঠিক, কিন্তু কিছুমান স্পেসিফিক অরবিটসতে কৰে। সেই অরবিটস গিটাক Bohre স্টেশনারি অরবিটস বুলি নাম কৈছে। এটা যদি তুমি ইলেক্ট্রনক পার্টিকল হিসাবে ট্রিট করা, দেন নিউক্লিয়াসৰ এনেকা চাৰিফালে এনেকা ঘূৰিব। But as a wave, if you treat it, it will move something like this, right? Circumference আমি চাব বলে বিচাৰিলে সার্কেল এটাৰ কাৰণে যদি ৰেডিয়াসটো আমি r লও, then 2 pi r হৈ যায় circular path. And length of a wave is lambda, right? There are suppose n number of waves, so we say n lambda. ঠিক আছে? টি ব্ৰয়ে আমাক শিকাইছিল যে ল্যামডাটো তুমি লিখিব পাৰা h upon mv, and ইয়াৰ পৰা যদি তুমি mv টু লেফট হ্যান্ড সাইড লৈ যোৱা তে এটো হৈ যাব mvr, আৰু h তলত তুমি 2 pi টু লৈ আহি যোৱা রাইট হ্যান্ড সাইডত h upon 2 pi. So he said that the mvr, that means this is the what? This is the angular momentum. Angular momentum or formula है mvr. So angular momentum is an integral multiple, n multiply as an integral multiple of h upon 2 pi, of h upon 2 pi. আৰু radius of nth orbit যদি তুমি উলাব লাগে এটোৰ কাৰণে এটা ফৰ্মুলা আছে 0.529 into n square divided by z, and the answer will come in angstrom, where n is the shell, first shell, second shell, third shell, GA question তোমাক দিয়া থাকিব, and z is the atomic number. Atomic number to be generally so hydrogen আৰু হাইড্রোজেনৰ ভাই বন্ধুকে পাবা। তো হাইড্রোজেন পালে 1, helium plus পালে 2, lithium plus 2 পালে তোমার 3, depending on the atom फिक्स कर लेना, ठीक है। उसके पहले दो चीज टर्मिनोलॉजीज और समझाना, कुछ कुछ n का वैल्यूज हमें जैसे पता होना चाहिए। इफ आई से ग्राउंड स्टेट, तो ग्राउंड स्टेट माने कि ग्राउंड स्टेट माने n और वैल्यू टू 1, दैट इज ग्राउंड स्टेट। व्हेन आई टॉक अबाउट एक्साइटेड स्टेट्स, तो सो एक्साइटमेंटত সদায় আমি এক কদম এক খোজ আগুৱাই যাওঁ, হয় না? এক্সাইটমেন্টত আমি জপিয়াও, তে ইলেক্ট্রনটো এনেকা ভাবিবা জপিয়াব, এক খোজ জপিয়াব। যদি মই কওঁ ফার্স্ট এক্সাইটেড স্টেট, দ্যাট মিন্স দ্য ভ্যালু অফ n ইজ 2। যদি মই কওঁ সেকেন্ড এক্সাইটেড স্টেট, দ্যাট মিন্স দ্য ভ্যালু অফ n ইজ 3, এটা এটা বঢ়াই দিবা। আর যদি মই কওঁ সাপোজ সেভেন্থ এক্সাইটেড স্টেট, দ্যাট মিন্স দ্য ভ্যালু অফ n ইজ 8। ওকে, তাৰপিছত বাবাহাত আৰু মাইনাহাত, তাৰপিছত আহি গ'ল তোমাৰ হাইজেনবাৰ্গছ আনসাৰ্টেইনিটি প্ৰিন্সিপল। হাইজেনবাৰ্গছ আনসাৰ্টেইনিটি প্ৰিন্সিপল, হাইজেনবাৰ্গে কি কৈছিল? হাইজেনবাৰ্গে কৈছিল কি ভাই তুমি একেলগে কেতিয়াও পজিশন আৰু মোমেন্টাম কব নোৱাৰা এটা ইলেক্ট্ৰন সাইমালটেনিয়াসলি, একেলগে পজিশন আৰু মোমেন্টাম ইলেক্ট্ৰনৰ কব নোৱাৰা, সাব এটমিক পাৰ্টিকলৰ কব নোৱাৰা। সো তেখেতে ম্যাথমেটিক্যালি এই বস্তুটো কৈছে ডেল্টা এক্স মানে আনসার্টেইনিটি ইন পজিশন, delta p, that means uncertainty in momentum, is greater than or equal to h upon 4 pi. So ইয়াত মই h upon 2 pi লিখিছিলো, হা? Angular momentum is an integral multiple of h upon 2 pi, but here I have written h upon 4 pi. So don't be confused in the exam, ভুল নকৰিবা। Okay, এইটোৰ ঠাইত তুমি কি লিখিব পাৰা আৰু delta x p জায়গা লিখিব পাৰো m times of delta v is greater than or equal to h upon 4 pi। ঠিক আছে, h2 প্ল্যাঙ্কস কনস্ট্যান্ট है। সো এটা কিয় হ'ব নোৱাৰে? বিকজ যদি মই ডেল্টা এক্স ৰ ভ্যালুটো যদি 0 বুলি কওঁ, কম কি এৰৰ নাই বোলে পজিশন, এক্সাক্ট পজিশন তুমি সাপোজ উলাই দিলা, তে এই ভ্যালুটো 0 পুট কৰিলে তুমি চোৱা 0 into delta p is greater than or equal to h upon 4 pi. That means delta p is greater than or equal to h upon 4 pi into 0, and anything divided by 0 tends to infinite. যদি delta x to তুমি tending to 0 কৰি দিয়া, মানে কোনো পজিশনত এরর নাই, তেতে মোমেন্টামৰ যোনটো এরর হ'ব এটো ইনফাইনাইট আহিব, আৰু ইনফাইনাইট এরর আমি নাপাও ভাই, পসিবল নহয়। সেম বস্তুটো উল্টা কৰিলে এনেকৈ হ'ব। ওকে, নাও কামিং টু দ্য এটমিক মডেলস গাইজ। এটমিক মডেলস আমি মডাৰ্ণ ফিজিক্সৰ প্ৰপাৰ ৱেত সেকেন্ড পাৰ্টত এতিয়া এন্ট্ৰি মাৰিছো। এটমিক মডেল সবতকে আগত আহিছিল আমাৰ থমসনস মডেল।
থমসনস মডেল থমসনে কি কৈছিল থমসনে দিছিল তোমাৰ প্লাম পুডিং মডেল he said that if this is an atom then electrons are embedded just like plum is embedded in a pudding और তোমালোকে আমাৰ দেশী এক্সাম্পল ললে ওয়াটারমেলনৰ এক্সাম্পল ল'ব পাৰা ওয়াটারমেলনত যেনেকা তোমাৰ সিডস বিলাক সোমাই থাকে তেনেকা ইলেক্ট্ৰন বিলাক সোমাই থাকে বুলি কৈছে বাট এনেকা হলেতো ভাই এটমৰ ষ্টেবিলিটিয়ে নাথাকিব ওকে এনেকা হলে এটমৰ ষ্টেবিলিটিয়ে নাথাকিব সেইকাৰণে থমসন মডেলটো বহুত সোনকালে ফেইল হৈ গৈছিল এণ্ড তাৰ পিছত মোষ্ট পপুলাৰ was the Rutherford model Rutherford's model of atom it is very popular and যোনবিলাক questions আর answer থমসন মডেলে দিব পৰা নাছিল Rutherford মডেলে বহুত ইজিলি দি দিছিল Rutherfordে আলফা পাৰ্টিকল ইউজ কৰিছিল বম্বাৰ্ড কৰাইছিল আলফা পাৰ্টিকল বম্বাৰ্ড কৰাইছিল ৰেডিঅ'এক্টিভ সোর্স বিস্মাতৰ সোর্স লৈছিল ঠিক আছে আৰু বম্বাৰ্ড কৰাই পেলে কিছুমান বস্তু অবজাৰ্ভ কৰিলে অবজারভেশন কি দেখা পালে মই এবাৰ তোমাকে দেখাই দিও সাপোজ এটো সোর্স হয় আলফা পার্টিকলৰ বিস্মাত লৈছে হেভি নিউক্লিয়াস ওকে from here this alpha particle is coming out okay and then he has taken a gold foil okay gold foil suppose this is the gold foil and there is a zinc sulfide screen also here so that the sparks can be seen এতিয়া সোর্সৰ পৰা যেতিয়া আলফা পাৰ্টিকলটো যেতিয়া এনেকা পঠালে তো দেখা পাইছে ম্যাক্সিমাম আলফা পাৰ্টিকল ম্যাক্সিমাম আনডিফ্লেক্টেড গুচি গল ম্যাক্সিমাম আনডিফ্লেক্টেড গৈছে কিছুমান তেখেতে দেখা পাইছে they were deflected at some angle some deflected and very less majority undeflected গৈছে কিছুমান deflected গৈছে and very less few 1 in 20,000 কব পাৰা সিধা গৈ পেলে 180 ডিগ্ৰী টাৰ্ন লৈ আহি গল this is 1 in 20,000 this is 1 in 20,000 guys so then এইবিলাক চাই কিছুমান কনক্লুজন ওলাইছে মেজৰিটি ডিফ্লেক্টেড গৈছে তাৰ মানে তেখেতে কলে কি মেজৰিটি পাৰ্ট অফ দা এটম is empty সেইকাৰণে আনডিফ্লেক্টেড আর পার চলা গিয়া इसलिए কিছুমান এঙ্গেলস আর ডিফ্লেক্ট হৈছে তাৰ মানে আলফা পার্টিকলটো হয় কি আলফা পার্টিকল ইজ অ্যাকচুয়ালি doubly charged helium nuclei right doubly charged helium nuclei so helium is itself a positive charge যদি ডিফ্লেকশন হৈছে তাৰ মানে ৰিপালশনৰ নিচিনা ফেনোমেনা হৈছে তাৰ মানে এটমৰ মাজত সেন্টাৰত পজিটিভ চার্জ আছে আৰু এই পজিটিভ চার্জৰ কাৰণে ৰিপালশনটো হৈছে আৰু এই জায়গাটোক নিউক্লিয়াস বুলি তেখেতে কলে রাদারফোর্ডে কি নাম দিলে নিউক্লিয়াস বুলি কলে আৰু নিউক্লিয়াসৰ লগত যদি হেড অন এনেকা গৈ আছে হেড অন কলিজন হৈ আছে 1 out of 20,000 then it goes back exactly in the path that it comes মানে 180 ডিগ্ৰী রোটেশন কৰি গুচি যায় ডাইরেক্ট যোনটো নিউক্লিয়াসৰ লগত হেড অন কিন্তু এটো বস্তু দেখা পাইছে যে নিউক্লিয়াসটো বহুত কম জায়গা অকুপাই কৰি আছে সেইকাৰণে নিউক্লিয়াসৰ অৰ্ডাৰটো আমি 10 to the power minus 15 পাওঁ মানে ফেমটোমিটাৰত পাওঁ while atomic radius is in angstrom nanometer like that so বহুত বেছি সৰু ইনফ্যাক্ট এটমতকৈ okay তাৰ পিছত তেখেতে যোনটো এটমিক মডেল দিলে তাত কলে কি একদম সোলাৰ সিস্টেমৰ দৰে এটো নিউক্লিয়াস তে ইলেক্ট্ৰন এনেকা চাৰিওফালে ঘূৰি থাকিব ইয়াতে ফাঁসি গল তেখেত ম্যাক্সওয়েল আহি গৈছিল ম্যাক্সওয়েলে কৈছে কি যদি এটা চার্জ পার্টিকল আছে আৰু এই চার্জ পার্টিকল এনেকা মুভ কৰি থাকে electron is mass electron is energy electron is momentum also so এনেকা যদি মুভ কৰি থাকে মই যদি তোমাকে কওঁ কি জিএমসিৰ ফিল্ডৰ আগত এবাৰ স্যার রাউন্ড মাৰাচোন তুমি এটা রাউন্ড মাৰি দিবা দুটা রাউন্ড মাৰি দিবা পাঁচটা রাউন্ড 10টা রাউন্ড তাৰপিছত ভাগৰি পেলে তুমি পৰি যাবা similarly electronটোৰো তো এনার্জি আছে momentum আছে it will keep on continuously losing energy and ultimately it will fall into the nucleus this is what Maxwell said and this is where Rutherford failed and তাৰ পিছত বোর আহিলে বোরে আহি পেলে কি কলে বোরে নিজৰ এটমিক মডেল দিলে বোরে কলে কি বাবা সব ঠিকে আছে ইমান টেনশন লবলগীয়া কথা নাই এটো যদি নিউক্লিয়াস হয় এটো যদি ইলেক্ট্রন হয় ইলেক্ট্রন
जहां तहां मूव नहीं करता है। इलेक्ट्रॉन का कुछ स्पेसिफिक ऑर्बिट्स होता है जिसको उसने स्टेशनरी ऑर्बिट्स नाम दिया। एंड इफ एन इलेक्ट्रॉन इज ऑर्बिटिंग हियर then it will not lose energy. Electron loses or gains energy only if it is moving to a differential or coming back. যদি suppose n equal পৰা 6 ৰ পৰা n equal to 2 লকে ইলেক্ট্ৰন এটা আহি আছে তেতিয়া এনাৰ্জি ৰিলিজ কৰি কৰি আহিব। যদি n equal to 2 ৰ পৰা n equal to 6 লৈ গৈছে তেতিয়া এনাৰ্জি এবজৰ্ব কৰি কৰি যাব। নিজৰ অৰবিটত থাকিলে ইলেক্ট্ৰনে এনাৰ্জি লুজ নকৰে। এনেকা মেক্সৱেলক তেখেতে আনসাৰ কৰিছিল, ঠিক আছে, এনেকা তেখেতে মেক্সৱেলক আনসাৰ কৰিছিল। কিন্তু বোৰ মডেলো কিছুমান জায়গাত আটকি গল। কি কি বস্তুত আটকি গল? মেইন হল কি স্পেক্ট্ৰেল লাইনছক এক্সপ্লেইন কৰিব পৰা নাছিল। এটা আছে তোমাৰ জিমেন এফেক্ট এণ্ড এটা আছে তোমাৰ ষ্টাৰ্ক ইফেক্ট। জিমেন এফেক্ট মানে কি, যেতিয়া তুমি মেগনেটিক ফিল্ড এপ্লাই কৰিবা তে যে হাইড্ৰজেনৰ যিবিলাক স্পেক্ট্ৰেল লাইন পাইছে সেইবিলাক স্প্লিট হৈ যায় আৰু ইলেক্ট্ৰিক ফিল্ডৰ প্ৰেজেন্সত তোমাৰ হেতু স্প্লিট হৈ যায়। হেতুক আমি কওঁ ষ্টাৰ্ক ইফেক্ট। মেগনেটিক ফিল্ডৰ প্ৰেজেন্সত জিমেন ইফেক্ট এণ্ড ইলেক্ট্ৰিক ফিল্ডৰ ষ্টাৰ্ক। এণ্ড দ্বিতীয়টো আমি ইয়াত হাইড্ৰজেন হিলিয়াম প্লাছ Li+2 মানে সিঙ্গল ইলেক্ট্ৰন স্পিচিজ, ওৱান ইলেক্ট্ৰন স্পিচিজতে এই মডেলটো লগাব পাৰো। মাল্টি ইলেক্ট্ৰন স্পিচিজত এইটো লগাব নোৱাৰো, ঠিক আছে। তো এইবিলাক বস্তু আগৰ বোৰৰ মডেলতো অলপ ফেলিয়াৰ আহা ষ্টাৰ্ট হৈ গল, ঠিক আছে। বাট হেভিং সেড দ্যাট I would definitely like you to tell about the velocity and radius wala equations because in physics they ask you this question. মই তোমাক কৈ দিম কেনেকা ওলাব লাগে, ঠিক আছে। বাকি তোমালোকে নিজে চাই লবা। যেনেকা এটা আমি ফৰ্মুলা পঢ়িছিলো, সেন্ট্রিপিটাল অ্যাক্সেলারেশন কি হয়, mv² divided by r, correct? v² by r is centripetal acceleration, m লগাই দিলো মানে সেন্ট্রিপিটাল ফোর্স হৈ গল। এটা ইলেক্ট্রন যে মুভ কৰি আছে সেন্টার অফ ফালে যোনটো ফোর্স লাগে এটো কি বুলি কয়, সেন্ট্রিপিটাল ফোর্স। এন্ড this will be balanced by 1/4 pi epsilon naught the electrostatic force k q1 q2 divided by r square 1/4 pi epsilon naught। प्रोटॉन मान लो z और उसका चार्ज इलेक्ट्रॉन के बराबर ही होता है, ZE into E divided by r square, k q1 q2 divided by r square, k ঠাইত আমি 1/4 pi epsilon naught লিখিব পাৰো। এইটো এটা ইকুৱেশ্যন লৈ লবা। আৰু দ্বিতীয় ইকুৱেশ্যনটো তোমাৰ যোনটো বোৰ্ডে অলৰেডি কৈছিল, এংগুলাৰ মোমেন্টাম ইজ ইন্টিগ্ৰেল মাল্টিপল অফ h/2 pi। এই দুটা ইকুৱেশ্যন ইউজ কৰি তুমি ইয়াত চোৱা দুটা আননোন আছে, এটা হল v আৰু এটা হল r। v আৰু r ৰ ভ্যালু তুমি ওলাব পাৰা সাবস্টিটিউট কৰি ওলাব পাৰা। যেনেকে ইয়াত r ৰ ভ্যালুটো কি হয়, r of nth orbit comes out to be n² h² epsilon naught divided by pi me²। মোৰতো মনত আছে, তোমাৰ যদি কষ্ট হৈ আছে মনত কৰিবৰ কাৰণে, দেন কাইন্ডলি কি কৰিবা, মুখস্থ মাৰিবা। আৰু নহলে যদি মুখস্থ মাৰিবও কষ্ট হয় দেন মই যিটো কৈছো এই দুটা ইকুৱেশ্যন ইউজ কৰি ওলাই লবা, ঠিক আছে। সিমিলারলি যদি তুমি ইয়াত r ৰ ভ্যালু সাবস্টিটিউট কৰা দেন তুমি v ৰ ভ্যালু পাই যাবা। v ৰ ভ্যালুটো তোমাৰ it will come out to be e² divided by 2n h epsilon naught। Okay, important point is you can observe that radius is directly proportional to n², जो भी शेल दिया है फर्स्ट सेकंड थर्ड फोर्थ, and v is inversely proportional to n। that is the important part। otherwise যোনটো নিউমেৰিকেলছত ফৰ্মুলা তোমাৰ ইউজ হয়, যোনটো নিউমেৰিকেলছত তোমাৰ ফৰ্মুলা ইউজ হয়, যোনটো তোমাৰ কামত আহিব ইনফেক্ট, that is rn is equal to 0.529 into n² by z in angstrom। velocity of nth orbit is equal to 2.1 লৈ লবা, 2.1 into 10 to the power 6 into z by n meter per second। তাৰপিছত তোমাৰ এনাৰ্জিৰ ফৰ্মুলা আহিব টোটাল এনাৰ্জি, যাক আমি এনাৰ্জি অফ nth orbit বুলিও কওঁ, that is basically -13.6 into z² divided by n², but this value comes out in electron volt। this is electron volt per atom। okay, যদি তোমাক জুলত যদি কেতিয়াবা খুদে কি কৰিবা, সিম্পলি এই ভ্যালুটো 1.6 into 10 to the power -19 ত মাল্টিপ্লাই কৰি দিবা। যদি 1.6 into 10 to the power -19 মাল্টিপ্লাই কৰি দিয়া দেন এটো আনসার জুলত আহি যাব। তাৰপিছত যদি টোটাল এনাৰ্জিক মই TE বুলি লিখি আছো, দেন ৰিমেম্বাৰ potential energy is 2 times of total energy।
and kinetic energy is the negative of total energy. ঠিক আছে, total energy value যদি -13.6 electron volt, potential energy হবো 2 into -13.6, and kinetic energy হয়ে যাব minus of -13.6, that means plus 13.6. kinetic energy is very easy. total energy জানিলে kinetic energy আমি আরামসে কব পারু। ঠিক আছে, রাইট। এতিয়া ডিফারেন্ট এনার্জি লেভেলস গিটাও চাই লোৱা ভাল। n equal to 1 হলে -13.6 ইলেকট্রন ভোল্ট। যদি n equal to 2 চাব যোৱা, it's very easy to calculate, -13.6 into z square, মই হাইড্রোজেনে কনসিডার কৰি আছো এটাৰ কাৰণে, তো এটমিক নাম্বার 1 and n square is second, so n equal to 2 square, মানে 13.6 ত তুমি 4d ডিভাইড কৰি আছা, 4d ডিভাইড হলে আনসার কিমান আহিব 3.4 ইলেকট্রন ভোল্ট মাইনাস। n equal to 3 যদি তুমি ওলাব যোৱা, then -13.6 into 1 square divided by 3 square, that means -13.6 divided by 9, 9 से डिवाइड करेंगे तो आंसर कितना आएगा -1.51 इलेक्ट्रॉन वोल्ट, so on and so forth। এনেকা আমি উলাই থাকিব পাৰো। ঠিক আছে, যদি আয়নাইজেশন এনার্জি বুলি কয়, আয়নাইজেশন এনার্জিৰ এটা রোল আছে। চোৱা, ইয়াত যে টোটাল এনার্জিটো আমি যে নেগেটিভ সাইন লৈ, নেগেটিভটোৱে কি ইন্ডিকেট কৰে, নেগেটিভটোৱে বাউন্ড স্টেট ইন্ডিকেট কৰে, মানে ইলেক্ট্রন সেই জায়গাত বাউন্ড হৈ আছে, তাৰ পৰা কতো যোৱা নাই। আয়নাইজেশন এনার্জি মানে মই তোমালোকক পিৰিয়ডিক টেবল পঢ়াইছিলো, আয়নাইজেশন এনার্জি মানে ইট ইজ দ্য এনার্জি ফর টেকিং আউট এন ইলেক্ট্রন। ইলেক্ট্রন এটা ওলাব কাৰণে কিমান এনার্জি আমাক লাগে, তে ইলেক্ট্রনটো যদি ওলাব কাৰণে লাগে তে নেগেটিভ সাইনটো বাস গুচাই দিবা। যদি মই কওঁ n equal to 1 ত আয়নাইজেশন এনার্জি কিমান হ'ব, তে টোটাল এনার্জি তোমাৰ আছিল -13.6 ইলেক্ট্রন ভোল্ট, আয়নাইজেশন এনার্জি তো প্লাস হৈ যাব। যদি মই কওঁ सेकंड आयनाइजेशन एनर्जी, यहाँ पे क्या होगा, तो डेट कम्स आउट टू बी प्लस 3.4 इलेक्ट्रॉन वोल्ट एंड सो ऑन एंड सो फोर्थ। ठीक है, आफ्टर दिस I want to tell you a very important topic from your exam point of view, that is the spectral series of hydrogen। hydrogen atomৰ যোনটো spectral series আমি পঢ়ো, বহুত বহুত important। এটা ৰিডবাৰ্গ ইকুৱেশ্যন এটো মনত থাকিবই লাগিব, that is wave number is equal to 1 upon lambda r times of z square, where z is the atomic number। হাইড্রোজেনের ক্ষেত্ৰত z to 1 হৈ যায়, সেইটো আমাৰ কাৰণে ভাল কথা, into 1 by n1 square minus 1 by n2 square। remember guys, n1 value should be less than n2, নহলে ভ্যালু নেগেটিভ আহিব। ঠিক আছে, এটা কি কি সিরিজ আছে ভাই, এটা আমার সিরিজ কি কি আছে, আমার সিরিজ আছে লাইমেন, বামার, পাশ্চেন, ব্র্যাকেট, ফান্ড, এইকেইটা আমার কামৰ। ঠিক আছে, ইয়াত n1 ৰ ভ্যালু কিমান আৰু n2 ৰ ভ্যালু কিমান, এইকেইটা জানিব লাগিব। চা, বহুত ইজি, এনেকা সিরিয়ালি মনত ৰাখিলে আমাৰ মনতো হৈ যায়, বস্তুটো বহুত ইজিলি মনত হৈ যায়। ইনফ্যাক্ট n1 ৰ ভ্যালু লাইমেনত আহিব 1, ফার্স্ট লাইমেন লিখিছো, তাৰপিছত বামাৰ 2, পাশ্চেন 3, ব্র্যাকেট 4 and fund 5। n2 ৰ ভ্যালু for লাইমেন it will be anywhere more than 1, that means 2 3 4 like that, you can take up to infinity। বামাৰ में it will be anywhere more than any number more than 2, that means 3 4 5। এটা চা, তোমালোকৰ লগত যদি বদমাসি কৰে, যদি কয় ফার্স্ট লাইন অফ লাইমেন, তাৰ মানে কি 2 ৰ পৰা 1 ত আহিছে। যদি মই কওঁ ফার্স্ট লাইন অফ বামাৰ, তেতিয়া কি হ'ব 3 ৰ পৰা 2 লৈ আহিছে। যদি মই কওঁ থার্ড লাইন অফ বামাৰ, that means 3 4 5, 5 ৰ পৰা 2 লৈ আহিছে। যদি মই কওঁ লাস্ট লাইন, that means ইনফাইনাইট পৰা আহিছে, এইটো সিরিজ লিমিট বুলিও কয়। বুজি পাইছা, ইয়াতো কি হ'ব 4 ৰ পৰা স্টার্ট হ'ব 4 5 6 and so on, 5 6 7 and so on, 6 7 8 and so on। okay, another thing that they ask you that ক'ত lie কৰে, so remember Lyman lies in UV, Balmer lies in the visible region। okay, direct মুখস্থ মাৰি যাবা, বাকি কিটা infrared। ঠিক আছে, আৰু অলপ যদি মই ডিটেইলছত কওঁ, Paschen is near infrared and fund is far infrared, so near infrared, infrared and far infrared, that's how it is guys। okay, and this series is very very important from your exam point of view guys। এইটো বস্তু মানে ইমান বাৰ সুধিছে, ইনফ্যাক্ট ইমান বাৰ সুধিছে মানে হিসাব নাই। ঠিক আছে, কেতিয়াবা কেতিয়াবা নাম্বার অফ স্পেক্ট্রাল লাইনস সোধে, নাম্বার অফ স্পেক্ট্রাল লাইনস সোধে, মই এইটো কুৱেশ্যনৰ থ্ৰু দিয়ে বুজাই দিওঁ।
नंबर ऑफ स्पेक्ट्रल लाइन्स खोजे ठीक है नंबर ऑफ स्पेक्ट्रल लाइन्स सपोज मैं এটা क्वेश्चन কলো তোমাক क्वेश्चन इज हाइड्रोजन एटम এটা আছে ঠিক আছে চাবা ভালকে হাইড্রোজেন এটম আছে এটা আছে আৰু এটো গ্রাউন্ড স্টেটত আছে ওয়েভলেংথ ওলাই আছে 975 এংস্ট্রম प्रथम क्वेश्चन तो तुम्हारा खुदा है एनर्जी स्टेट इसका कौन सा है मतलब एन का वैल्यू पूछा है फर्स्ट क्वेश्चन एंड सेकंड क्वेश्चन इज हाउ मेनी स्पेक्ट्रल लाइंस नंबर ऑफ स्पेक्ट्रल लाइंस ओके केनेका सॉल्व करिम सर आपनाक मैं रिडबर्ग इक्वेशन এটা শিকাই থৈছো आपनाक मैं কি কৰি থৈছো এটা ৰিডবাৰ্গ ইকুৱেচন শিকাই থৈছো ৰিডবাৰ্গ ইকুৱেচনটো কেনেকা ইউজ কৰিব আপুনি 1/λ ইজ ইকুৱেল টু r 1/n1 স্কয়ার মাইনাস 1/n2 স্কয়ার গ্রাউন্ড স্টেট বুলি কোৱাৰ লগে লগে গম পাব লাগিব যে n1 ৰ ভ্যালুটো 1 দি থৈছে n2 ৰ ভ্যালুটো আমি উলাব লাগে উলাইলাম 1/λ that is 975 angstrom convert kora meter or 10 to the power minus 10 is equal to r now Rydberg constant of value june na jana question to diye di ajikali it is 1.1 into 10 to the power 7 meter rahibo আর ইয়াদ হৈ যাব তোমাৰ 1/1 স্কয়ার মাইনাস 1/n2 স্কয়ার এটা মই n2 ৰ ভ্যালু বাস উলাব লাগে এটো সলভ কৰি n2 ৰ ভ্যালু উলাব পাৰিবা ঠিক আছে ইমানখিনি মই এক্সপেক্ট কৰি আছো তোমালোকে n2 ৰ ভ্যালু উলাবা সুলাই চাবা এটা 4 আহিব ঠিক আছে 4 আহিব n2 ৰ ভ্যালু আহাৰ লগে লগে আমি নাম্বার অফ স্পেক্ট্রাল লাইন্স উলাব পাৰো নাম্বার অফ স্পেক্ট্রাল লাইন্স আমি উলাব পাৰো number of spectral lines or simple formula is n into n minus 1 divided by 2 ঠিক আছে তার মানে 4 into 4 minus 1 divided by 2 that means 4 into 3 divided by 2 12 divided by 2 কিমান হয় 6 second part answer equal 6 আর 6 হবো ভাই 6 হবো তোমালোকে যদি চাবো বিচাৰা মই দেখাইও দিব পাৰো 4 ৰ পৰা 1 লকে যাব লাগে ন 1 suppose this is 2 this is 3 and this is 4 ইয়াত লিখি দিলো 1 তো এটা ট্রানজিশন হৈ গল তোমাৰ 4 to 3 এটা ট্রানজিশন হল তোমার 4 to 2 এটা ট্রানজিশন হল তোমার 4 to 1 this is 4 वाला 3 से 2 then 3 से 1 and then 2 से 1 काउंट करा 1 2 3 4 5 6 ছটা কিন্তু এক্সামত এনেকা আঁকিব গলে তোমালোকে এটা বা দুটা মিস কৰি দিবা এক্সাম প্ৰেছাৰত সেইকাৰণে ফৰ্মুলাটো মনত ৰাখা বেটাৰ n into n minus 1 divided by okay easy peasy পাৰিবা আৰু এটা টিপিক্যাল কোৱেশ্চন সাপোজ তোমাক মই খুদি আছো ফাইন্ড দা ম্যাক্সিমাম ওয়েভলেংথ অফ ব্র্যাকেট সিরিজ এনেকা क्वेश्चन আহিব পাৰে কেনেকা উলাম सर तो यूज तो वही करना है लेकिन तुमको n1 n2 का वैल्यू सोचना पड़ेगा देखो ध्यान से समझना इसको ट्राई टू अंडरस्टैंड लाइमन बामार पास्चेन ब्रैकेट ए टू ब्रैकेट तार माने আমি n1 এর ভ্যালু পাই গলো n1 এর ভ্যালু ইয়াত আইবো 1 ইয়াত আইবো 2 ইয়াত আইবো 3 ইয়াত আইবো 4 n1 is 4 what about n2 guys this is the main question তোমাক ম্যাক্সিমাম ওয়েভলেংথ খুদিছে তোমাক ম্যাক্সিমাম ওয়েভলেংথ খুদিছে যদি তোমাক ম্যাক্সিমাম ওয়েভলেংথ খুদিছে দেন ট্রাই টু আন্ডারস্ট্যান্ড যদি আমি n1 এর ভ্যালু 1 আর এনেকা 2 3 4 এনেকা যদি আমি ইনফাইনাইট লগে যাও infinity to 1 will have the maximum energy released right যদি energy to maximum হয় from infinity to 1 that means wavelength will be minimum because we know E equal to hc by lambda if energy is more wavelength is less correct যদি মই ব্র্যাকেটৰ যদি মই চাব যাও তো ব্র্যাকেটৰ যদি তুমি ইয়াত 4 যদি লোৱা 4 ৰ পৰা ইনফাইনাইট বহুত দীঘল ট্রানজিশন এনার্জি ম্যাক্সিমাম হবো কিন্তু ওয়েভলেংথ কি হবো মিনিমাম হবো আমাক ওয়েভলেংথ মিনিমাম করে ম্যাক্সিমাম কো দিছে তো তুমি নিজে ভাবা যদি মই n2 এর ভ্যালুটো যদি 5 লো তো শর্টেস্ট ভাই ইয়াত এনার্জি কি হবে একদম মিনিমাম কিমান এনার্জি নো রিলিজ কৰিবা এটা হে নামিছে বাস কিন্তু এনার্জি মিনিমাম হোৱাৰ মানে ওয়েভলেংথটো কি হৈ যাব ম্যাক্সিমাম
n টোৰ ভ্যালু কিমান আহি গল 5 এই বস্তুটো যদি বুজি পাই গৈছা তুমি যিকোনো কোৱেশ্চন কৰিব পাৰিবা ব্ৰেকেটৰ জায়গা past tense খুদিলেও পাৰিবা anything. So now you just have to put in the formula 1 by lambda and this is the maximum value of lambda is equal to r 1 upon n1 का value है 4 square minus n2 का value है 5 square. Now you can solve this. r और value তোমাক কলো already solve কৰা আৰু lambda ৰ value ওলাই ইমানখিনি maths তো কৰিব লাগিব ভাই multiply divide যদি মই কৰাই দিও তো লাজৰ কথা হয় নে নহয় ইমানখিনি তো কৰিবা আৰু এক্সাম এতিয়া আহি আছে এতিয়া আমি এতিয়া এইবিলাক কৰিব নোৱাৰো ফটো আমি কৰিব নোৱাৰো এতিয়া এতিয়া আমি maths কৰিবই লাগিব হয় নে আগবাৰো দিয়া तो मैंने डुअल नेचर का सब कुछ बता दिया मैंने तुमको एटम्स का भी सब कुछ बता दिया ए एटम और क्वेश्चन বিলাক কেমিস্ট্রি যোনটো সেকেন্ড চ্যাপ্টার আছে স্ট্রাকচার অফ এটম তাতো খুদে ঠিক আছে এতিয়া আমাৰ লাস্ট এটা সৰু পাৰ্ট থাকি যাব মডাৰ্ন ফিজিক্সত দ্যাট ইজ বেসিক্যালি নিউক্লিয়াস নিউক্লিয়াসক অলপ মই ইন্ট্ৰোডিউস তো কৰি দিও এটলিস্ট হা যিমানখিনি কৰিব পাৰি নিউক্লিয়াস let's try in the next 15 minutes if we can complete we will complete nucleus as you know Rutherford alpha scattering experiment nucleus of discover কৰিছিল nucleus or size or order মই কৈছিলো 10 to the power minus 15 হয় sorry 10 to the power minus 15 meter that means femtometer and atomic size in angstrom that means 10 to the power minus 10 meter etu হৈ গল femtometer etu হৈ গল তোমাৰ angstrom so you can see that atom is much bigger compared to the nucleus correct okay এতিয়া আমি যেতিয়া এটা এলিমেন্টক ৰিপ্ৰেজেন্ট কৰো then আমি ইয়াত লিখো z ইয়াত লিখো a where z is the atomic number and remember atomic number is equal to number of protons and it is also equal to number of electrons যদি এটমটো নিউট্রাল হয়তে আয়ন হলে কি হ'ব ইলেক্ট্রনটো উলাই গৈছে বা আহিছে এটো তুমি চাই লব লাগিব পজিটিভ চার্জ মানে ইলেক্ট্রন উলাই গৈছে নেগেটিভ চার্জ মানে কোবাৰ পৰা ইলেক্ট্রন আহিছে a here is the mass number and mass number is basically the number of nucleons মানে whatever things are there inside the nucleus কি পোৱা যায় নিউক্লিয়াসৰ ভিতৰত that is basically number of protons plus number of neutrons protons plus neutrons okay now atomic mass যোনটোক আমি generally represent কৰো u the atomic mass unit which is basically তোমালোকে chemistry চাগে পঢ়িছা mass of carbon 12 atom का 1/12 and a value to calculate करिले आहे 1.67 into 10 to the power minus 27 kg you know the mass of proton is also similar to this the mass of neutron is also similar to this इलेक्ट्रॉन बहुत छोटा है mass of proton अगर मैं exact तुमको बोलूं that is 1.6726 into 10 to the power minus 27 kg तो it is basically 1 u ওচৰৰ পাজৰৰ value exact কব গলে 1.00727 u মই পঢ়াই আছো না মোৰ মুখস্থ আছে তোমালোকে ইমান একদম মানে একদম exact value মুখস্থ মাৰিবলৈ এনে কোনো কথা নাই ঠিক আছে 7 साल एक चीज पढ़ना फर्क होता है मैं एटू वस्तु एप्रिशिएट करू তোমালোক স্টুডেন্ট হয় obviously নোৱাৰিবা mass of neutron হলে চাব গলে 1.6749 into 10 to the power minus 27 kg and তোমালোক সজা কথা কয় ইমান বছৰ পঢ়াৰ পিছতো কেতিয়াবা আমি পাহৰি যাও মই এতিয়াও পঢ়ি আছো ৰিভাইজ কৰি আছো তোমালোকৰ কাৰণে মোৰ নিটৰ ষ্টুডেন্টছৰ কাৰণে স্পেশালি so this comes out to be approximately 1 u only but exact value কব গলে it is 1.00866 u that means neutron is slightly heavier than proton but electron চাব গলে electron to বহুত সৰু হৈ যায় electron is 9.1 into 10 to the power minus 31 kg okay that comes out to be 0.000 তিনটা 0 হৈ গল না তাৰপিছত 55 actually electronৰ mass to protonৰ massৰ পৰা 1837 times কম exact কব গলে 1837 times কম জানিব লাগিব ঠিক আছে
तार पिছত बाबा किसुमान टर्मिनोलॉजीज आइसोटोप की बस्तु आइसोबार की बस्तु आरु आइसोटोन की बस्तु आइसोटोप माने एटॉमिक नंबर सेम but mass number different. For example, carbon atomic number 6, carbon atomic number 6, eta carbon hol 12 most popular ami eto use koru aru eta ase na radioactivity 14 fossils or half life calculate fossils or life calculate koribo karone use kora hoy carbon dating process je koy carbon 14 very famous. Isobar mane Z is different, atomic number different but atomic mass same. For example, argon atomic number 18, potassium atomic number 19 and calcium atomic number 20. तीनोटारे तुम्ही 40 40 40 mass number either directly papa or isotope papa. What about isotone sir? Isotone matlab same number of neutrons. Same number of neutrons, same number of neutrons. That means same value of A minus Z. Because I know that A equal to number of proton plus number of neutron and P is basically Z. ठीक है सर? Examples मुखस्त मारिब नालागे भाई. মই তাজ তোমার terminologies কিটা clear হব লাগে. এটা প্রথম নিউমেরিক্যাল যোনটো নিউক্লিয়াস চ্যাপ্টাৰৰ পৰা আহে ইনফ্যাক্ট কম্পিটিটিভ এক্সাম দ্যাট ইজ সাইজ অফ দ্য নিউক্লিয়াস সাইজ অফ দ্য নিউক্লিয়াসৰ অৰ্ডাৰ মই কৈছো ফাৰ্মিত হয় ওকে তো ইয়াত দেখা গৈছে দ্যাট ৰেডিয়াস অফ দ্য নিউক্লিয়াস ইজ ডাইৰেক্টলি প্ৰপোৰ্শনেল টু মাস নাম্বাৰ का পাৱাৰ 1/3 তে প্ৰপোৰ্শনেলিটি গুছাবৰ কাৰণে আমি এটা কনস্ট্যান্ট আনিম এই কনস্ট্যান্টক আমি r0 বুলি লিখো 1/3 এই r0 কনস্ট্যান্টৰ ভ্যালু হল 1.2 ফেমটোমিটাৰ ঠিক আছে এতিয়া স্যার এটোৰ বেসিছত নিউমেৰিক্যাল কেনেকা খুজিব পাৰে তাৰ আগত মই আৰু এটা কথা কৈ দিও এটো নিটত বহুত পপুলাৰলি খুদে ডেন্সিটি অফ নিউক্লিয়াস নাও ডেন্সিটি অফ নিউক্লিয়াস ইউ ক্যান অবজার্ভ ওয়ান থিং বহুত ইন্টারেস্টিং পয়েন্ট হয় ডেন্সিটি ইজ হোয়াট ডেন্সিটি ইকুয়াল টু মাস ডিভাইডেড বাই ভলিউম ঠিক আছে নিউক্লিয়াসত তোমাৰ মই এ মাস নম্বৰ লও না A into mass of proton ले लो क्योंकि प्रोटॉन न्यूट्रॉन और मास ऑलमोस्ट बराबर ही होता है ऑलमोस्ट देखिছিলা না 1.00 या 7 আইছে या 1.008 আইছে বহুত উপরে পাজরে থাকা ভ্যালু তো যিকোনো এটা মাস লৈ ললে হল মই সাপোজ প্रोटॉनৰে লৈ ললো ডিভাইডেড বাই ভলিউম নিউক্লিয়াস we consider it to be spherical so the volume comes out to be 4/3 pi into r cube and a r ৰ ঠাইত আমি কি লিখিব পাৰো r0 a to the power 1/3 ভালকে চাই যাবা A into mass of proton divided by 4/3 pi r और जगह मैं लिखी दिलु r0 cube हो जाबो into a to the power 1/3 so a to the power 1/3 cube that means 3 will cancel out तो a থাকি যাব বাস উপরতো a আছিল তলতো a আছিল cancel out হৈ যাব এই 3 টু উপৰলে যাব তো ফাইনালি তুমি কি পাবা 3 times of mass of proton divided by 4 pi r0 cube mass of proton আমি জানো r0 এর ভ্যালু আমি জানো 4 और 4 টু নম্বরে হয় আর পাই 3.14 এই ভ্যালুস গিটা পুট করলে তুমি ইয়াত ভ্যালু পাবা 2.3 into 10 to the power 17 kg divided by meter cube this is the density of nucleus and তুমি সো ইয়াত mass number এর উপর ডিপেন্ড করে না this is the question that they ask in NEET that the density of nucleus is independent of a তোমালোকক সুধিব পাৰে সৰু কনসেপ্ট তোমালোককো সুধিব পাৰে ঠিক আছে এটা কোশ্চেন দিও এটোৰ বেসিছত মই কলো ক্যালকুলেট mass number of nucleus whose radius is half of Ge72 गैलियम सॉरी जर्मेनियम 72 ठीक है हमें ये तो पता है रेडियस इज प्रोपोर्शनल टू a to the power 1/3 तो रेडियस ऑफ that unknown element whatever it is
U লিখি দিও unknown যোনটো আমি ওলাব লাগে upon radius of germanium is equal to হ'ব mass of that unknown divided by mass of germanium power 1/3 ठीक है तो এই ভ্যালুটো কৈছে জার্মেনিয়ামৰ ৰেডিয়াছৰ আধা হয় তে মই ইয়াত লিখিব পাৰো r of germanium divided by 2 so you can see this and this will cancel out left hand side আমি পাম half right hand side পালো mass number of unknown का power 1/3 divided by mass number of germanium का power 1/3 এই 1/3 টো গুছাবৰ কাৰণে কিউব কৰি দিয়া সবকে দুইফালে কিউব কৰি দিয়া কিউব কৰিলে 3 3 3 3 cancel out হৈ যাব আৰু এফালে হৈ যাব left hand side 1/8 is equal to mass of that unknown divided by mass of germanium mass number of germanium is given to you 72 তো ইয়াৰ পৰা তোমাৰ কি আহি যাব mass of unknown is equal to 72 divided by 8 that comes out to be 9 9 is the mass okay ঠিক আছে এতিয়া মডাৰ্ণৰ লাষ্ট পাৰ্টত আমি তোমাক কি পঢ়াম আইনষ্টাইনৰ যোনটো মাছ এনাৰ্জি ইকুইভেলেন্স আছিল সেইটোৱে ৰৈ গৈছে হা সেইটো আমি নেক্সট সেশনত কভাৰ কৰিম এণ্ড তোমাক মই যিমানখিনি পঢ়াইছো এতিয়ালৈকে তুমি দুটা এমচিকিউটো এক্সপেক্ট কৰিবই পাৰা এক্সামত আৰু তুমি নিজে ভাবা তুমি 30 মিনিটছ মই এইটো বস্তু এপ্ৰিচিয়েট কৰি আছো তোমালোকেও মোক কমেন্টছত কিছুমানে কৈ আছে কি ছাৰ অলপ ভিডিঅ'জ বিলাক ইৰেগুলাৰ হৈ আছে কিন্তু ভাইটি মই বহুত লেট কৈ আহিছো হয়নে এইবিলাক 2 বছৰৰ পঢ়োৱা বস্তুটো এক মাহত যে কৰা ইউটিউবত তুমি গমে পোৱা কিমান কেনেকা কন্টেন্ট দিয়ে মানুহে চেট জিপিটিৰ পৰা বাস কপি পেষ্ট মাৰে এণ্ড দেন টিক মাৰি দিয়ে এনেকা হৈ যায় মই মেক শিওৰ কৰি আছো কি মোৰ যাতে এটা লেকচাৰ চালে এক্সামত যোৱাৰ দিনা এছএছ ইউএছএছ ৰ ষ্টুডেণ্টছো মোক মেছেজত কৈছে তোমালোকেও মোক মেছেজত কবা কি ছাৰ লেকচাৰত যেনেকা কুৱেশ্যন কৰাইছে যেনেকা আপুনি টেকনিক্স বিলাক কৈছে সলভ কৰিবৰ কাৰণে যি আপুনি যেনেকা আমাক গাইড কৰিছে কিবা না কিবাটো হেল্প কৰিছে আমাক সেইটো তুমি 18 তাৰিখ আৰু 19 তাৰিখ আহিব দিয়া তোমালোকে মোক নিজে কবা ঠিক আছে তোমালোকৰ জুনিয়ৰ্ছৰ কাৰণে যিহেতু মই গম পাই গৈছো এবাৰ মই চোৱা ইয়াৰ আগতো মই নিটৰ ষ্টুডেণ্টছকে গাইড কৰি আছিলো মই আজিলৈকে এছএছ ইউএছএছ আৰু এগ্ৰিকালচাৰৰ ষ্টুডেণ্টক গাইড কৰা নাই প্ৰথমবাৰৰ বাবে আহিছো প্ৰথমবাৰৰ বাবে আহি পেলাই যদি মই কিছুমান ষ্টুডেণ্টছক ধৰা বেছি নহয় পেপাৰত ধৰা 40% সলভ কৰিব যদি হেল্প কৰিব পাৰি আছে 40% যোনটো ষ্টুডেণ্ট কনফিডেন্স লুজ কৰি পেলাই 0% আছিল সেই যদি মই 40% লৈকে লৈ যাব পাৰো ষ্টুডেণ্টজনে যদি নিজে কষ্ট কৰে ৱাকিলেও গাইড কৰি আছে আমাৰ এপতো মক দুজনৰ এপতে কুৱেশ্যনছ আছে কৰিব কাৰণে ঠিক আছে আমি এই বছৰ যেহেতু ইমান পাৰা নাই অহা বছৰ আমি মেন্টালি প্ৰিপেয়াৰ্ড আহিম ৰাইট ফ্ৰম ছেপ্টেম্বৰ অক্টোবৰ তোমাৰ জুনিয়ৰ্ছক এই কষ্টটো মই নিদো ঠিক আছে তোমালোকে অলপ কষ্ট আই কেন আণ্ডাৰষ্টেণ্ড কষ্ট কি আৰু তোমালোকে মানে মোৰ পৰা যিমান এক্সপেক্টেশনছ ৰাখি আছিলা মই গোটেইখিনি ফুলফিল কৰিব পৰা নাই বাট টু মাই লেভেল এটা চোৱা মই পেন টেবত ক্লাছ লৈ আছো বিকজ মোৰ অফলাইন ক্লাছৰুমৰ ডিজিটেল বৰ্ডটো লৈ গৈছো তাত আৰু কেমেৰা ছেটআপটো এতিয়ালৈকে লগা নাই তাত ठीक है तो बात ये नहीं है मायूस मत हो ठीक है वी आर फाइटर्स एक्चुअली আমি যোনে কম্পিটিটিভ এক্সামৰ কাৰণে প্ৰিপাৰেচন কৰো না যোনটো কম্পিটিটিভ নীট হক জেডব্লিউ হক মই নিজে নীটৰ প্ৰিপাৰেচন কৰিছিলো ঠিক আছে নীট ক্ৰেক কৰিছো মোৰ বহুত ষ্টুডেন্টছ এগ্ৰিকালচাৰ ক্ৰেক কৰিছে নীটৰ কাৰণে কোচিং কৰিব আহি তো তোমালোক সব ফাইটাৰ্স হয় AAU CET হোৱা নাৰ্ছিঙৰ এস্পাইৰেন্ট হোৱা ডক্টৰ হ'ব বিচাৰা যেই ফেলে যাব বিচাৰা सब फाइटर है फाइटर्स मायूस नहीं होता है कभी ओके যেতিয়া ওয়ার লাইক সিচুয়েশন হয় আৰু যেতিয়া ইন্ডিয়ান আৰ্মি কাৰ্গিলৰ ওয়াৰ ফাইট কৰিছিল তোমালোকে ষ্টৰীজ এইবিলাক পঢ়িছা চাগে মেনি আ টাইমছ ইভেন চাইনাৰ লগত ওয়াৰ হতেও আমাৰ প্ৰাইম মিনিষ্টাৰ তেতিয়া লাল বাহাদুৰ শাস্ত্ৰীয়ে কৈছিল ইণ্ডিয়াৰ মানুহক যে আপোনালোকে এটলিষ্ট এটা মিল কম খাওক যদি আপোনালোকে লাঞ্চ কৰি আছে ডিনাৰটো নকৰিব कारण আমাক পয়সা লাগে আমার তাত এতিয়া एमुनेशंसर কাৰণে পয়সা নাই बंदूक गोला बारूद हथियार ये सब के लिए पैसा खत्म हो गया still our army fought bravely and that is why Arunachal is still part of us China লব পাৰা নাই বুজি পাইছা ন তো তোমালোকো এই ওয়ারিয়র মেন্টালিটি ৰাখিবা এনেকা
আৰ্ম ফৰ্চেছৰ মানুহ যোনে চেক্ৰিফাইচ কৰিছে আমাৰ কাৰণে, আমাৰ দেশৰ কাৰণে, আমাৰ মানুহৰ কাৰণে, সিহঁতক ৰোল মডেল বনাবা। এণ্ড তোমাৰ মাথাত কেতিয়াও তেতিয়া মায়ুসীটো নাহে। ইউ উইল অলৱেজ বি ইন এ ফাইটিং মোড, অকে? এণ্ড ফাইটিং স্পিৰিট ইজ ভেৰি ইম্পৰ্টেণ্ট। এইটো AAU CET ইজ জাষ্ট এন এক্সাম, অকে? লাইফত আৰু এক্সাম থাকিব, অলৰাইট? আজি তোমাৰ থাৰ্চডে হৈছে, ৰাইট? চ' কালি মই এটা ষ্ট্ৰেটেজি ভিডিঅ' বনাব ট্ৰাই কৰিম তোমালোকৰ কাৰণে, কি লাষ্ট মমেণ্টত কি কৰিলে ভাল হয়, অকে? কালি আৰু পৰহি 3টা ছাবজেক্টৰে বনাব ট্ৰাই কৰিম। এণ্ড আই হোপ এটলিষ্ট NCERT টো চবৰ তাত আছে। আৰু মই যিমান কৰাইছো ন, বহুতখিনি কুৱেশ্যনছ কমন পাবা, মই ইমানখিনি তোমাক কৈ দি আছো, বহুতখিনি। গোটেই পেপাৰটোৰ কাৰণে আৰু অলপ লাগিব, হয়নে? তোমালোকৰ নেক্সট বেচ যোনটো হ'ব, ফৰ চিয়ৰ 160 আউট অফ 160 পুৰা, ঠিক है? ओके, चलो बाय बाय, टेक केयर, ऑल द वेरी बेस्ट।